আমাৰে গৃহল এ ভকত বাহিছে হে কি দি কৰিমে সেৱা আমাৰে গৃহল ভকত বাহিছে কি দি কৰিমে সেৱা ও ধূপে ধূনা জ্বলা ও দিছো আগে ঐ চৰণ চুই কৰিমে সেৱা মই চৰণ চুই কৰিমে বোলে নমো নমো নাৰায়ণ প্ৰসন্ন হৰিক হৰি কৰিক মায়ক নিজান আপোনাৰ মহিমা আপুনি বেগত কৰি জীৱক কৰা পৰিত্ৰাণ প্ৰভু জীৱক কৰা পৰিত্ৰাণ প্ৰথমতে মোক পৰিত্ৰাণ কৰা প্ৰভু মোক উঠাই লৈ যোৱা হুলস্থুল নকৰিব গোটেই গোকুলবাসী ৰাইজক নন্দ মহাজৰ ঘৰলৈ মই একে নিমন্ত্ৰণ জনালো আপোনালোকে খাবলৈ পাব কিন্তু নিজৰ নিজৰ স্থানত বহি থাকক হুলস্থুল নকৰিব ইয়াক শুনিবলৈ মোৰ বাহিৰে কোনো নাই আমি হলো মানুহ এনেকুৱা আমাৰ আগলেও নাই পাছলেও নাই ৰব খুৱাই খাই আছে গিলাই গিলি আছে খুৱাই খাই আছে গিলাই গিলি আছে খাকে খাইছে খোৱাকে খাইছে এবাৰ খাইছে দুবাৰ খাইছে এগৰাকীয়ে ইমান খাইছে একে আলজিবা আগলৈকে একে দধি দুগ্ধ চব ওলাই আহিছে বলো আইদেউ গিলি দিয়ক কৈছে পেটত জেগা নাই খাওঁতে খাওঁতে আলজিভা পাৰ হৈ আহিছে এনেকে খাই দে বেয়া লাগে এই নন্দ মহাৰাজ নাই কাৰণেহে কৈছো নন্দ মহাৰাজে মই বয়সত আকৌ একে লগ তেখেত মহাৰাজ মই লগোৱা কাৰণে মোৰ ধৰক সন্মানটো অকণ কম কিন্তু আমি দুই একে লগ বৰ ভাল লাগিছে ঈশ্বৰে শেষৰ বয়সত হলেও শেষ বয়সত লৰা পোনা অকণ দিছে মই বেয়া পোৱা নাই কিন্তু মহাৰাজক মই কিমান কলো মহাৰাজ এই ৰাজ্যতে মোৰ কাৰণে এগৰাকী চাই দিয়ক তেখেতে কওঁতে কওঁতে এগৰাকী মোক চাই দিলে বিশ্বাস কৰক এনেকুৱা এগৰাকী চাই দিলেও হাঁহিটো খোলাকে নামাৰে মোৰ গৰাকী হাঁহিটো খোলাকে নামাৰে মই বোলো হেৰ খোলাকে হাঁহ মোৰ গৰাকী আকৌ মই বোলো বিয়া পতা 14 বছৰ হলে যে খোলাকে কিয় হাঁহি নামাৰে তাইতো হাঁহিলে খালি পাছতে গম পালো মহাৰাজে মোৰ লগত কি কৰিলে তাই কিয় নাহাঁহে আপোনালোকে জানে 14 বছৰ মূৰত গম পাইছো তাই আগদাতটোৱে নাই এনেকুৱা এতিয়া শুনক আপোনালোকে ক'বলৈ ৰামধনে ঘৰৰ কথা বাহিৰত লগায় মই কিন্তু বাহিৰত লগা কোনো কথা নাই এই মহাৰাজক মহাৰাণীক মোৰ বাহিৰে কোনে ইমান আলপেচান ধৰে কওকচোন কোনে আলপেচান ধৰে এবাৰ যশোদা আহে কি হ'ল আপোনালোকে গম পায়নে যেতিয়া সন্তান গৰ্ভত আছিলে আইটো আপোনাৰ কুঁহিয়া খাবলৈ মন গ'ল মাছ নিখা যশোদা আইটো কুঁহিয়া খাবলৈ মন গ'ল মাছ নিখা মহাৰাজক ক'লে বোলে মহাৰাজ মোক কুঁহিয়া খাবলৈ মন গৈছে মহাৰাজে আকৌ ৰাতি ওলাবলৈ ভয় কৰে মহাৰাজে আকৌ মোক মাতিছে বোলে ৰামধন এফালে ৰাণীয়াই কুঁহিয়া খাবলৈ মন গৈছে মই বোলো দুপৰ নিশা মই সৌ পানী চুবলৈ মই লগত মানুহজনীক লৈহে যাম এই ৰাতিখন মই অকলে কেনেকে যাম বাহ বাৰী সিফালে আছে কুঁহিয়া কেনেকে যাম মহাৰাজে কৈছে মই নাজানো ৰাণীয়াই কুঁহিয়া খাবলৈ মন গৈছে কুঁহিয়া খাবই নহ'লে তোক শিৰ ছেদ কৰিব মই বোলো এষা আকৌ কি কথা ক'লে উপায় নাপায়
সেই দুপৰ নিশা উপায় নাপাই মই অকলে অকলে কুঁহিয়া বাৰীলে মই অকলে অকলে গৈছোঁ এখোজ দুখোজ প্ৰাণৰ ভয় হাতত লৈ মই অকলে অকলে গৈছোঁ বিশ্বাস কৰক তাৰপিছত বোলো এই কথাই কথা নহয় মই পুৰা বুদ্ধি লগাই দিলোঁ ওচৰতে জাতি বাঁহ এজোপা আছিল কোমোলে চাই জাতি বাঁহৰ আগ দুপাপ কাটি লৈ গুচি আহিলোঁ আহি পেলাই বোলো ৰাণী আই ৰাতিহে কোনে গম পায় ৰাণী আই কুঁহিয়া খাওক যশোদায়ে বহুত ডাঙৰ আছে বোলে যি চুবাইছে পাঁচ দেখোন ৰাতিপুৱা ৰাণী আই বোলো ৰাণী আই কালি কুঁহিয়া খাই কেনেকুৱা পালে বোলে বৰ ধুনীয়া লাগিলেও ৰামধন বৰ ধুনীয়া কুঁহিয়া খালি কিন্তু বৰ ধাৰ থকা কুঁহিয়া গোটেই দাঁতৰ আলু ফালি পেলালে মই ৰাতিখন ইমান কষ্ট কৰোঁ কিন্তু মই এটা কথা ৰাণী আইৰ লগত মহাৰাজৰ লগত থাকি গম পালোঁ আমাৰ কিন্তু পুৰুষসকলে বেয়া পাব নালাগে আমাৰ পুৰুষসকলে কিন্তু মহিলালৈ ভয় কৰে মই এতিয়া বিশ্বাস কৰি মই মহাৰাজৰ ফালে কাম কৰিম নে ৰাণী আইৰ ফালে কাম কৰিম কওকচোন মই কোনফালে চাম আপুনি কওক এইপিনে ৰাণী আই কাম কৰিবলৈ যাম মহাৰাজে মাতিব মহাৰাজৰ কাম কৰিবলৈ যাম ৰাণী আই মাতিব বিশ্বাস কৰক আমাৰতো আৰু ল'ৰা পোনাটো মাকে যি টি খাই আছে মাকৰ দুগ্ধ এতিয়া ল'ৰাটোৱে খাই আছে পুৰাটো আৰু পনীয়া পেট চলি আছে ল'ৰা পোনাকণৰ ৰাণী আই ক'লে বোলে ৰান্ধন এইফালে ল'ৰা পোনাকণৰ পেট চলি আছে তই চাফা কৰি থাক মই বোলো ৰাণী আই এইটো মোৰ কাম নে কওকচোন এইটো মোৰ কাম নে সেইপিনে ল'ৰা পোনাটো পেট চাফা মুচি থাকোঁতে মহাৰাজে কৈছে এফালে অতিথি আহিছে ভৰিখন ধুৱাই দে মইতো অতিথি ভৰি ধুৱাবলৈ গৈ আৰু ভৰিখন ধুৱাই কাপোৰখন মুচি দিছোঁ গোটেই ভৰিখন হালধীয়া মই বোলো কেলে হালধীয়া অতিথি ভৰিখন কেলে হালধীয়া পিছত গম পালোঁ কেশৱপনত যে চাফা কৰিছিলোঁ সেইখনেই মুচি দিলোঁ নাপায় এনেকুৱা কৰিবলৈ নাপায় অতিথিক মই খুৱাইছোঁ মোক খোৱা মানুহ এটা নাই চাওকচোন মোক খুৱাবলৈ কাৰো আজৰি নাই ৰাণী আইক বোলো ইটো খাওঁ কৈছা তুই ইমান খাওঁ মহাৰাজক বোলে মহাৰাজ মোৰ ভোক লাগিছে কৈছে তই ইমান খাওঁ মই বাৰু নাখাম নে মানুহটোৱে কওঁ মই আকৌ বেলেগলৈ ইমান ৰৈ থকা ভকত নহয় দৈ মলা এটা পালোঁ একে আঁতৰ ৰখাই দিলোঁ দৰ্জা চুকত বোলো এইটো মলা ময়ে খাম চিৰা কেইটামান আনিলোঁ কোনো নোহোৱা চেগতে দৈ চিৰা দি খাই দিলোঁ পিছতহে গম পাইছিলোঁ সেয়া দৈ নাছিল অতিথিলে না চু নাছিল গোটেই জিভা ফালি পেলালে বেছি কথা নকওঁ ইয়াতে যদি মহাৰাজে পাই ইয়াতে মোক নিবহি ৰ'ব চাই আহোঁ আকৌ কৈ আছোঁ আপোনালোকে নাভাবিব মই ঘৰৰ কথা লগাইছোঁ ৰ'ব কিন্তু ইয়াৰ চেগতে মই এষাৰ কথা কওঁ দেই আমাৰ মাতৃসকলৰ মহিলাসকলৰ কাৰণে কৈছোঁ পুৰুষসকলৰ কাৰণে কৈছোঁ এই যে প্ৰসৱ বেদনা কিমান যন্ত্ৰণাদায়ক মই ৰাণী আইৰ লগত দেখিলোঁ এগৰাকী মাতৃয়ে কিমান কষ্টৰ মূৰত এটা সন্তানক জন্ম দিয়ে মই নিজ চকুৰে দেখিলোঁ কিমান যন্ত্ৰণা এগৰাকী নাৰীৰ মই এই গকুলৰ সকলো পুৰুষক সকলো সন্তানক মই কাকতি কৈছোঁ জীৱনত মা দেউতাক কেতিয়াও হেলা নকৰিবা দেই কিমান যন্ত্ৰণাৰ মূৰত নিজৰ এটা সন্তানক জন্ম দিয়া মাক দেউতাকে মই নিজ চকুৰে দেখিছোঁ মোৰ নাই ল'ৰা ছোৱালী মই চেষ্টাও মই তুলিম কিন্তু তোমালোকে কেতিয়াও নিজৰ মা দেউতাক অৱহেলা পিতৃ মাতৃক নকৰিবা ভাইহঁত সবাই শুনিবা এ পিতৃ মাতৃ আচল ধন বাৰু কৈ জানিবা এ ৰাইজ সবাই শুনিবা এ পিতৃ মাতৃ আচল ধন সবাই জানিবা যি সন্তানে ঘূৰি নাচায় নিজৰ পিতৃ মাতৃ সেই সন্তানো জানা
নৰকতে পৰি সেই সন্তান থাকে জানা নৰকতে পৰি ৰ'ব ভাল কথা ক'লে সকলোৱে নুশুনে শুনিবলৈও নিবিচাৰে আৰু ময়ো গালি খাবলৈ নিবিচাৰে মহাজে কি পেছে চাই আহোঁ মই গৰ্গ ঘৰ মুনি মই ঋষি গৰ্গ ঋষি ঘৰ কি অদ্ভুত প্ৰাণী না মই মহাজক এতিয়া কি বুলি মাতি দিম তুমি কোৱা মুনিবৰ আহিছে অ মহাৰাজ এই কিবা ঘৰ মুনি আহিছে মানে কেনেকুৱা ঘৰ মুনি মই বুজি পোৱা নাই নাজানো কি ঘেঘলা মুনি মই নাজানো প্ৰণাম ৰামধন মুনিবৰৰ বহাৰ ব্যৱস্থা কৰি দিয়ে মুনিবৰ ৰাণী আমাৰ পুত্ৰ ইয়ালৈ লৈ আহা মুনিবৰ আমাৰ পুত্ৰৰ জন্ম গণনা আৰম্ভ কৰক খন্দই কপকা কৰক মহাৰাজ মই এতিয়াই পুত্ৰৰ ভাগ্য গণনা কৰিম মহাৰাজ আপোনাৰ গৃহত পৰম পুৰুষৰ জন্ম হৈছে আপোনাৰ পুত্ৰ জগতৰ ঈশ্বৰ এওঁৰ নাম কৃষ্ণ মহারাজ এও জগতৰ ঈশ্বৰ এওঁৰ নাম শ্ৰীকৃষ্ণ ৰাণী আমাৰ পুত্ৰ হেনু জগতৰ ঈশ্বৰ এওঁৰ নাম হেনু শ্ৰীকৃষ্ণ মহাৰাজ সঁচাই মই ভাগ্যৱতী মহাৰাজ লোক পুত্ৰক এবাৰ মহাৰাজ দিয়া ৰাণী সঁচাই মই ভাগ্যৱতী মহাৰাজ সঁচাই মই ভাগ্যৱতী পিছে মহাৰাজ মই এতিয়া বিদায়হে কৰিম ৰাণী তুমি ঋষিৰ কাৰণে কিছু স্বৰ্ণ মুদ্ৰা লৈ আহা ভাল মহাৰাজ না কৰিবই হ'ল মালা ৰাম্বা বিপয় মালা চালা বিপয় বিস্কুট দিলে আৰ্ট মহাৰাজ কেঁচুৱা এটা কোলাতে ডাঙৰ হ'বগৈ আইও ভয় খাইছে বোলে নাহাহাই উন্মূলে চাই হাঁহি দিয়া আমাৰ অভ্যাস নাই কিন্তু অভ্যাস কৰিব লাগিব মহাৰাজ ৰাণী
ঋষিবৰক তুমিয়ে এই স্বৰ্ণ মুদ্ৰা অৰ্পণ কৰা। কল্যাণ বস্তু মহাৰাজ, মই এতিয়া বিদায়হে কৰিম। মহাৰাজ, শুনিলে নহয় আমাৰ পুত্ৰ জগতৰ ঈশ্বৰ। হয় ৰাণী, তুমি ঠিক কথাই কৈছা। আমাৰ পুত্ৰ সঁচাই সঁচাই জগতৰ ঈশ্বৰ। পুৰা নন্দৰ ঘৰে যাওঁ, নন্দৰ যায় ল'ৰা পাইছো নয়ন ভৰি চাওঁ। পুৰীয়া নন্দৰ ঘৰে যাওঁ, নন্দৰ যায় ল'ৰা পাইছে নয়ন ভৰি চাওঁ। বুঢ়া ও নন্দৰ ঘৰে যাওঁ, নন্দৰ ঘৰে পুত্ৰ হৈছে পেট ভৰাই খাওঁ। বুঢ়া বুঢ়া নন্দৰ ঘৰে যাওঁ, ও নন্দৰ ঘৰে পুত্ৰ হৈছে পেট ভৰাই খাওঁ। মহাৰাজৰ জয় হওক, জয় হওক। মহাৰাজৰ জয় হওক। মহাৰাজ, শুনিবলৈ পালো তোমাৰ হেনো এই বুঢ়া কালত এটা কেঁচুৱা হৈছে। একেবাৰে গা নধৰা হ'ল নহয় মহাৰাজ। বুঢ়ীক কলো এপাক চাই আহো আৰু এপাক আমি নৃত্যও কৰো। মহাৰাজ নৃত্য কৰক মহাৰাজ। বুঢ়ী হ'ব হ'ব, ৰামধন তেওঁলোকৰ খোৱা বোৱাৰ ব্যৱস্থা কৰ। আজি আনন্দে অনন্দৰ ঘৰে পূৰ্ণ ব্ৰহ্মই জন্ম ধৰে। নেত্ৰ নেত্ৰ সদায় গোপ গোপী মিলি সবে মংগল গায়। সখী হে নন্দৰ ঘৰে আনন্দ বঢ়ায়। সখী হে নন্দৰ ঘৰে আনন্দ অকমান আমিও লগতে নাচোগে। পেকেটে কিনো খাই আছ গীত ভৈলা নন্দৰ ঘৰে শংখ চক্ৰ গদা পদ্ম কৰত তোমাৰ হৰিয়ে। নন্দৰ ঘৰে পূৰ্ণ ব্ৰহ্মই জন্ম ধৰে। নেত্ৰ নেত্ৰ সদায় গোপ গোপী সখী হে নন্দৰ ঘৰে আনন্দ বঢ়ায়। সখী হে লগতে নাচ বুঢ়া
আছে দে আয়ো মহারাজ ভর গোহালা রে ভর গোহালা বুঢ়া মৰা কলতে আয়ো দেখি বৰ ভাল লাগিছে কমললো চন চাৰু অৰুণ তু বাৰ হৰিয়ে নন্দ নন্দ নন্দৰ ঘৰে ঘূৰ্ণ ব্ৰহ্মই জন্ম ধৰে নেত্ৰ নীল নীল নেত্ৰ সজাই গোপ গোপী মিলি কবে মংগলবাৰ সখী হে নন্দৰ ঘৰে আনন্দ বঢ়াই সখী হে নন্দৰ ঘৰে আনন্দ গোপগোপীসকল আজিলে নৃত্য ইমানতে সমাপ্ত কৰোঁ ভাল মহাৰাজ আমি এতিয়া বিদায়হে মাগিলোঁ মহাৰাজ মহারাজ আমি বোলো আমাক কিবা দক্ষিণা কৰিব নেকি ৰাণী তুমি এওঁলোকক দক্ষিণাৰ ব্যৱস্থা কৰা। ভাল মহাৰাজ ভোজনৰ পিছত দক্ষিণা হ'লে ভাল আমিও যদি কিবা এটা পালোহেঁতেন আইও দে বৰ মৰম লাগিছে বুঢ়া বয়সতে তোকে পালে আমিতো তাকো নেপালো কৃষ্ণ তোমাৰ নামটো বৰ ধুনীয়া লাগিছে ৰাণী আইও তুমি দক্ষিণা দান কৰা মহাৰাজৰ জয় মহাৰাজৰ জয় মহাৰাণীৰ জয় হওক আমি এতিয়া বিদায়হে মাগিলো দে মহাৰাজ মহাৰাণী বিদায়হে মাগিছো গৈ থাকক চিধাই চিধাই গৈ থাকক খায়ো খাই একে ঘৰলৈকো লৈ যায় ভাল অতিথি ভাল তেন্তে আজি সভা ইমানতেই সমাপ্ত কৰোঁ ভাল মহাৰাজ